তোমাক নেদেখা আজি বহু দিনে হ'ল। তোমালৈ আজি বৰকৈ মনত পৰিছে। তোমাৰ বাৰু মোলৈ কেতিয়াবা মনত পৰেনে? দিনটো যেনে তেনে কটাও, ইটো সিটো কাম কৰে, কিন্তু ৰাতি হ'লে তোমালৈ বৰকৈ মনত পৰে। আজিকালি ৰাতিবোৰ মই প্ৰায় উজাগৰেই কটাও। তোমাৰ বাৰু মনত পৰেনে? তুমি যে মোৰ মূৰটো তোমাৰ বুকুৰ মাজত সুমুৱাই লৈ কৈছিলা, আকাশত জোনাকটো দেখিছা? জোনাকটো চিৰ জীৱন আমাৰ মৰম ভাল পোৱাৰ সাক্ষী হৈ ৰ'ব। আজি আকাশত জোনাকটো ওলোৱা নাই। আকাশৰ ক'লা মেঘে ছানি ধৰিছে। সেইবাবেতো তোমালৈ আজি বৰকৈ মনত পৰিছে।